लखीमपुर मेडिकल कलेज आगते एबार मोक केने कथा एटा कइछिल कोवार लगे लगे मैं चाबले गलो चाबले जाउते देखिल जे तात बेलेक काम एटा करिबर कारणे हेखिनि खुली पेलाइछिल खुली पेलाय भितर फाले किबा पाइपर काम करिब लगा आसिल के धरने होल किन्तु एतिया ए कथाटो मय याते कइ दिबोले तान होबो एबार नसुवाके एबार मय प्रथम खुनि पेलाय बोलु हय बुली भाबिलु বহুতক ধৰিলো তাৰপিছত যেতিয়া লখিমপুৰ মেডিকেল কলেজলৈ গ'লোঁ তাততো দেখিলোঁ বেলেগ কাম কৰিবলৈ গৈহে সেইখিনি খুলি লৈছে গতিকে এতিয়া এই কথাটো মই ইমিডিয়েট চাবলৈ দিম যদি প্ৰকৃততে সেই নিম্ন পৰ্যায়ৰ হৈছে তেতিয়াহ'লে তেওঁক ব্যৱস্থা লোৱা হ'ব লখিমপুৰ মেডিকেল কলেজত আগতে এবাৰ মোক কেনে কথা এটা কৈছিলে কোৱাৰ লগে লগে মই চাবলৈ গ'লোঁ চাবলৈ যাওঁতে দেখিলোঁ যে তাত বেলেগ কাম এটা করিবর কারণে সেইখিনি খুলি পেলাইছে খুলি পেলাই ভিতর ফালে কিবা পাইপর কাম করবলগা আছিল কে ধরনের হল কিন্তু এতিয়া এই কথাটো মই ইয়াতেই কই দিবলে টান হবো এবার নসুয়াকে এবার মই প্রথম শুনি পেলাই বলো হয় বলে ভাবিলো বহুতক ধরলো তারপর যেটা লখিমপুর মেডিকেল কলেজলে গলো তাতো দেখিলো বেলেগ কাম করবলে গৈহে সেইখিনি খুলি লৈছে গতিকে এতিয়া এই কথাটো মই ইমিডিয়েট চাবলে দিম যদি প্রকৃততে সেই নিম্ন পৰ্যায়ৰ হৈছে তেতিয়াহ'লে তেওঁক ব্যৱস্থা লোৱা হ'ব লখিমপুৰ মেডিকেল কলেজত আগতে এবাৰ মোক কেনে কথা এটা কৈছিলে কোৱাৰ লগে লগে মই চাবলৈ গ'লোঁ চাবলৈ যাওঁতে দেখিলোঁ যে তাত বেলেগ কাম এটা কৰিবৰ কাৰণে সেইখিনি খুলি পেলাইছে খুলি পেলাই ভিতৰ ফালে কিবা পাইপৰ কাম কৰিব লগা আছিল কে ধৰণে হ'ল কিন্তু এতিয়া এই কথাটো মই ইয়াতেই কৈ দিবলৈ টান হ'ব এবাৰ নসুয়াকে এবার মই প্রথম শুনে পেলায় বলো হয় বলে ভাবিলো বহুতক ধরলো তারপর যেটা লখিমপুর মেডিকেল কলেজলে গলো তাতো দেখিলো বেলেগ কাম করবলে গৈহে সেইখিনি খুলি লৈছে গতিকে এতিয়া এই কথাটো মই ইমিডিয়েট চাবলে দিম যদি প্রকৃততে সেই নিম্ন পর্যায়ের হৈছে তেতিয়াহলে তেওঁক ব্যৱস্থা লোৱা হ'ব লখিমপুর মেডিকেল কলেজত আগতে এবার মোক কেনে কথা এটা কৈছিলে কোৱাৰ লগে লগে মই চাবলৈ গলোঁ চাবলৈ যাওঁতে দেখিলোঁ যে তাত বেলেগ কাম এটা কৰিবৰ কাৰণে সেইখিনি খুলি পেলাইছে খুলি পেলাই ভিতৰ ফালে কিবা পাইপৰ কাম কৰিব লগা আছিল কে ধৰণে হ'ল কিন্তু এতিয়া এই কথাটো মই ইয়াতেই কৈ দিবলৈ টান হ'ব এবাৰ নসুৱাকে এবাৰ মই প্ৰথম শুনি পেলাই বলো হয় বুলি ভাবিলো বহুতক ধৰিলো তাৰপিছত যেতিয়া লখিমপুৰ মেডিকেল কলেজলৈ গলোঁ তাতো দেখিলোঁ বেলেগ কাম কৰিবলৈ গৈহে সেইখিনি খুলি লৈছে গতিকে এতিয়া এই কথাটো মই ইমিডিয়েট চাবলৈ দিম যদি প্ৰকৃততে সেই নিম্ন পৰ্যায়ৰ হৈছে তেতিয়াহ'লে তেওঁক ব্যৱস্থা লোৱা হ'ব